Namaskar. Kolo lai ki matam. Loge. Kolo bhoram. Kolo raizole. Namaskar. Sanam. Aze di nitar karmahala ma posithasu. Hat din ya nitar karmahala. Aze to hekhoto din. Bona sol junai nasu. Kolo raizole. Aksun. Aur karmahala to kena pa ki dhana. Hikaisu. Kena ke ki koyaisu. Kau baru. Kolo. Hidole za. Karmahala to. Yes, আমাৰ কৰ্মালাটো হেকটো দিন গতে ছাত্ৰ-ছাত্ৰী অকলে বৰ ধুনিয়া কৃষ্ণ বেলেগ ড্ৰেছ আজি কষ্টিউমত হেৰে আহিছে ৰিম্পি তোমাৰ নামটো কি হৰিষ্ঠা তোমাৰ নাম সুমিত্ৰা তোমাৰ নাম ইয়াৰঞ্জনি তোমাৰ নাম ইয়া হল উহি তোমাৰ নামটো হা দল তোমাৰ ওকে তোমাৰ নামটো কি আছিল পাঠক এয়া সকলো ছাত্ৰ-ছাত্ৰীসকলে ধুনীয়াকৈ আজি শেষৰটো দিন কৰ্মশালাত আৰু আজি সকলোৱে ড্ৰেছ কৰি কষ্টিউমত আৰু আজি লাষ্ট ফাইনেল আমি এই ভিডিঅ' কৰিম শ্বুট এটা সেইকাৰণে আজি গোটেই ড্ৰেছসকলে আহিছে সকলো ছাত্ৰ-ছাত্ৰীৰ লগতে অভিভাৱকসকল আৰু সকলোবোৰ আহিছে আৰু ইয়াতে মই কৰ্মশালাটো কৰিছোঁ আৰু আপোনালোকে আগতো দেখিছে মোৰ যিসকল শুভাকাংক্ষীসকলে ভিডিঅ' চাইছে আপোনাৰ যোনাই ছাত্ৰ-ছাত্ৰীসকলৰ নৃত্য আৰু সকলোৱে বহুত ল'ৰা ছোৱালী আছে কাৰণে ইয়াতো বেলেগ বেলেগ কৰ্মশালা হৈছে কাৰণে অলপ ল'ৰা ছোৱালী কম এবাৰ আৰু সকলোৰে ইমান হেঁপাহ শিকিবৰ কাৰণে যিকেইজন ছাত্ৰ-ছাত্ৰীয়ে বহুত ধুনীয়াকৈ কৰ্মশালাটো কৰিছে আৰু আহক আৰু বেলেগ কুহি থেংক ইউ ছ' মাছ লগ পাই ভাল লাগিল তাই যোৱাবাৰ এদিন ৱৰ্কশ্বপ পাই পেলাই গৈছিলে বাট এবাৰ আছে থেংক ইউ
লাগিলে ওকে ঘর প্র্যাকটিস করবা যুব শিকাইছো হব হব নাই মিস ইউ ওকে গুডে বয় স্টুডেন্টবোৰ মৰমৰ এণ্ড ভাল লাগে তোমালোকক লগ পাই ধন্যবাদ এইখিনি আৰু মদত কৰাৰ কাৰণে তোমালোকক লগ পালোঁ আজি ধুনীয়া এটা মুহূৰ্ত আকৌ লগ পাম পিছলৈ অ'কে বাই বাই বহাগ বিহুৰ শুভেচ্ছা থাকিল আগতীয়াকৈ দেই তোমালোকলৈ বহাগ বিহু এডভান্স বাই বাই